এই ৰেচিপিটো আৰম্ভ কৰাৰ আগত আপোনালোকৰ ওচৰত এটা ৰিকুৱেষ্ট থাকিল এই ৰেচিপিটো এবাৰ হ'লেও ট্ৰাই কৰি চাব ইমান কম ইনগ্ৰেডিয়েন্টছ ইউজ কৰি ইমান সোৱাদ লগা ৰেচিপি এটা বনাব পৰা যায় সেইটো আপোনালোকে ট্ৰাই নকৰিলে গম নাপাব সো দেৰি নকৰাকৈ ৰেচিপিটো আৰম্ভ কৰি আছোঁ বাই দা ৱে মই আপোনালোকৰ হোষ্ট সৌভিক আৰু আপোনালোকে চাই আছে কুক এণ্ড মুভ আজিৰ ৰেচিপি বন্ধাকবিৰ পাতুৰি তাৰ কাৰণে লৈ লৈছোঁ আমি এটা ফ্ৰেছ বন্ধাকবি আৰু হাফ পৰ্চনটোহে তাৰ আমি ইউজ কৰিম ইয়াত বন্ধাকবিটো আমি অলপ ডাঙৰকৈ কাটি লৈছোঁ আৰু তাৰ যিটো ডাঠ পৰ্চন আছে সেই ডাঠ পৰ্চনটো আমি ইউজ নকৰোঁ ইয়াত আমি কেৰাহীত পানী দি দিছোঁ আৰু লগত অলপ হালধি দি দিলোঁ এতিয়া এড কৰি দিম অলপ পৰিমাণে নিমখ আৰু এইটো বইল কৰিবলৈ দিম পানীখিনি আৰু গোটেই কাটি থোৱা যিটো বন্ধাকবিৰ পাত আছিলে অলপ ডাঙৰকৈ এইটো আমি পাতখিনি এৰাই লৈছোঁ আৰু সৰু সৰুকৈ আমি কিন্তু এইটো কাট কৰা নাই ডাঙৰ এটা সাইজত আমি পাতটো কাটি লৈ ইয়াত বইল কৰিবলৈ দি দিছোঁ আপোনালোকে দেখিছে এতিয়া বইল হৈ আছে সেই পাতখিনি হালধি আৰু নিমখৰ লগত পানী দি পেলাই আমি এইটো এতিয়া বইল কৰি আছোঁ আৰু বেছি বইল নকৰিব অলপ দেৰিলৈকে বইল কৰাৰ পিছত যেতিয়া পাতখিনি অলপ সিজি যাব তেতিয়া আপোনালোকে নমাই ল'ব এতিয়া আমি ইয়াত যিটো ইনগ্ৰেডিয়েন্টছ মেইনলি ইউজ কৰিম তাৰ মাজত ইম্পৰ্টেণ্ট হ'ল ইয়াত আমি অলপ কাজু বাদাম লৈ লৈছোঁ আপোনালোকে দেখিবলৈ পাইছে ইয়াত 10-12টামান কাজু বাদাম আছে লগত আমি ইউজ কৰিছোঁ বগা সৰিয়হৰ লগত আমি দুটা কেঁচা জলকীয়া আৰু অলপ আফুগুটি যিটো পোস্ত বুলিও কয় আৰু পপি চিড ইংলিছত আৰু খচখচ হিন্দীত এইটো জনা যায় এইটো আফুগুটি আমি অলপ পৰিমাণে লৈ লৈছোঁ এই গোটেইখিনি একেলগে আমি মিক্সিত দি পেলাই এটা পেষ্ট বনাই ল'ম ইয়াত আপোনালোকে এভয়েড কৰিব পাৰে আফুগুটি আৰু যদি নাপায় তেতিয়াহ'লে কাজু বাদামটোও এভয়েড কৰিব পাৰে অকল সৰিয়হৰ দি আপুনি পেষ্টটো বনাই ল'ব ইয়াত আমি সিজাই থোৱা পাতখিনিৰ লগত গোটেই যিটো আমি পেষ্ট বনাইছিলোঁ সেইখিনি মিহলাই ভালকৈ সানি লৈছোঁ দেখিবলৈ পাইছে আপোনালোকে ইয়াত আপোনালোকৰ বুজিবলৈ কোনো যদি অসুবিধা হয় কমেণ্ট বক্সত জনাব আমি আপোনালোকক আকৌ এবাৰ কমেণ্ট বক্সত সেইখিনি ডিটেইলছখিনি শ্বেয়াৰ কৰি দিম দেখিবলৈ পাইছে আমি ধুনীয়াকৈ এইটো মিহলাই দিছোঁ পাতৰ লগত আৰু অলপ দেৰিলৈকে ৰেষ্টিং টাইমত থাকিব এই গোটেই প্ৰিপাৰেশ্যনখিনি ইয়াত আমি অলপ কেঁচা সৰিয়হৰ তেল মিহলাই দিছোঁ পেষ্টটোত এতিয়া আমি কেৰাহী গৰম কৰি তাত দি দিলোঁ সৰিয়হৰ তেল গৰম হৈ আহিলে অলপ জিৰা আৰু ক'লা জিৰা ফুৰণ দি পেলাই গোটেই যিখিনি আমাৰ পেষ্ট ৰেডি কৰিছিলোঁ সেইখিনি আমি দি দিছোঁ কেৰাহীত হ'বলৈ দিম এতিয়া কুকিং টাইম ইয়াত 4-5 মিনিটমান দিব লাগিব লাহে লাহেকৈ আপোনালোকে এনেকৈ কুক কৰি থাকিব আৰু বাহিৰৰ পৰা অলপ কেঁচা সৰিয়হৰ তেল আপোনালোকে দিব পাৰে নিমখ আৰু অলপ চেনি ইউজ কৰিব এইটো অলপ কুক হৈ যোৱাৰ পিছত আমি কেঁচা জলকীয়া এড কৰি দিছোঁ আৰু তাৰপিছত এইটো 10 মিনিটমান কুক কৰি থাকিব লাগিব ইয়াত নন ষ্টিক আমি কুকৱেৰ ইউজ কৰিছোঁ কেৰাহী আপোনালোকে নন ষ্টিক ইউজ কৰিব চেনি মিহলাই দিয়াৰ পিছত আমি ইয়াত অলপ নিমখ দি দিছোঁ আৰু গোটেইখিনি কুক কৰি থাকিব লাগিব যেতিয়ালৈকে তেলখিনি ওপৰৰ পৰা ওলাই নাহে সো আপোনালোকে গম পাই যাব এনেকৈ আমাৰ প্ৰিপাৰেশ্যনটো ৰেডি হৈ গ'ল ওপৰৰ পৰা আমি ছটিয়াই দিলোঁ অলপ ধনিয়া পাত প্ৰিপাৰেশ্যনটো কেনেকুৱা হ'ল আপোনালোকে ঘৰত এবাৰ হ'লেও ট্ৰাই কৰি চাব আমি কিন্তু এইটো প্ৰিপেয়াৰ কৰাৰ পিছত খাই আপোনালোকক অনেষ্টলি ৰিভিউ দিছোঁ খুব টেষ্টি হৈছে ফৰ চেঞ্জ বন্ধাকবি আপোনালোকে এনেকৈ এবাৰ অবভিয়াছলি ট্ৰাই কৰিব এইটো আমি আশা কৰিছোঁ আকৌ এবাৰ নতুন এটা ভিডিঅ'ত লগ পাম থেংক ইউ ভেৰি মাছ